আজি প্ৰকৃতিৰ মাজত মাগুৰী বিলৰ পাৰত মই অদিতি আৰু অনুৰাগক লৈ আহিছোঁ। অদিতি বৰুৱা ডিব্ৰু কলেজৰ সংস্কৃতৰ ডক্টৰ অদিতি বৰুৱা সংস্কৃতৰ অধ্যাপিকা, লগতে তেওঁৰ সংগীতৰ সাধনা কৰি আছে। বহু গ্ৰন্থ সংস্কৃতৰ বিশেষকৈ তেওঁ লিখিছে আৰু গৱেষণা গ্ৰন্থ বোধহয় ন নিতুমণি, আৰু অসমীয়াও এখন তেওঁৰ গল্প পুথি ওলাইছে। অনুৰাগ চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ পৰা পাছ কৰি ওলালে, এতিয়া অংকত গৱেষণা কৰি আছে, লগতে মাকৰ লগতে সংগীত সাধনা কৰি আছে। মই অথনিয়ে কৈছিলোঁ অনুৰাগে চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ পৰা বেষ্ট ছিংগাৰ আছিলে, আজিৰ পৰা 3 বছৰমানৰ আগৰ কথা। মই ভাবিলোঁ অদিতি আৰু নিয়ৰক লৈ মই এটা ভিডিঅ' কৰিব মোৰ খুব মন আছিলে, সেইকাৰণে প্ৰকৃতিৰ মাজলৈ আহিলোঁ। প্ৰকৃতিৰ মাজত যিটো সংগীতৰ যিটো মাদকতা পাইছোঁ সেইটো ঘৰৰ ভিতৰত পোৱা নাযায়। মই ভাবোঁ আপোনালোকেও মোৰ লগত অদিতি আৰু অনুৰাগৰ এই সংগীতৰ যি মই আপোনালোকৰ ওচৰত যিখিনি দিব ওলাইছোঁ আপোনালোকে উপভোগ কৰিব। সোণৰ পালেঙতে মনে তৰা, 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 ধুনীয়া কোঁৱৰ ঘুমতি নাহিলে, কপাহৰে তলিছা পৰা মনে তৰা, কপাহৰে তলিছা পৰা মনে তৰা, সোণৰ পালেঙতে মনে তৰা, সোণৰ পালেঙতে মনে তৰা, পদুমৰ পানীৰে গুঠি দিম বিচনী, বাদিম সুৰভি ভৰা মনে তৰা, বাদিম সুৰভি ভৰা মনে তৰা, কপাহৰে তলিছা পৰা মনে তৰা, কপাহৰে তলিছা পৰা মনে তৰা, সোণৰ পালেঙতে মনে তৰা, সোণৰ পালেঙতে মনে তৰা, কপাহৰে তলিছা পৰা মনে তৰা, সোণৰ পালেঙতে মনে তৰা, সোণৰ পালেঙতে মনে তৰা। পদুমৰ পানী গৈ পাততিৰে বিৰাই পানী, ৰ'দতিৰে বিৰাই জীয়াৰে পাখি ফুলৰে ফুলৰে ৰাণী, বিৰক্তিৰে বিৰাই পদুমৰ পানী গৈ
রোদর তীরে বিরাই জিয়ারে পাখি ফুলরি ফুলরে রানী জোনাকি পড়ুয়া আকাশ চিরিকে চুরি চিরিকে জোনাকি পড়ুয়া আকাশ চিরিকে ওরা খুন্দা বিজুলি জিরিকে বিজুলি জিরিকে হিয়া জিরিকে বিরতিরে বিরাই মধুবর পারি হয়ে পাত তীরে বিরাই পারি রোদতিরে বিরাই জিয়ারে পাখি ফুলরি ফুলরে ফুলরি ফুলরে ফুলরি ফুলরে রানী Love will find a way, Johnny. Love will find a way, Johnny. मेरे मन ये बता दे तू किस ओर चला है तू क्या पाया नहीं तूने क्या ढूंढ रहा है तू जो है कहीं जो है सभी वो बात क्या है बता मित्रवा অদিতি দিতিমণি আমি একেটা চৌহদতেই ডাঙৰ হোৱাৰ নিচিনা মাজতে খালি জেওৰাখন ন সৰুৰে পৰা ৰাতিপুৱা 5টা বজাত শোৱাৰ পৰা উঠোঁ মোক গালি দিয়ে পঢ়িবলৈ আৰু সিফালে শুনো ৰাতিপুৱা ৰিহাৰ্চেল তাই গানৰ মানে কি ক'ম সাৰেগামা আৰম্ভ হৈ গৈছে তাই কিমান ধৈৰ্য সেই 5 বজাৰ পৰা পঢ়া শুনা সমানে কেৰি কৰে তাৰপিছত ল'ৰা ছোৱালীবিলাকে বিশেষকৈ ছোৱালীখিনিয়ে খুব গালি খায় ঘৰৰ পৰা ঘৰত অদিতিৰ দৰে হ'ব নোৱাৰিলি এতিয়া অদিতিৰ কাৰণে মোক বহুতে কয় এই অদিতি আজিকালি গান নাগায় নেকি শুনাই নাপাম বোলো তাই এইফালে আহিলে উজনিলে ডিব্ৰুগড় পালেহি এতিয়া ডিব্ৰুগড় আকাশবাণীৰ নিয়মীয়া শিল্পী লগতে বহুত সাধনা কৰি আছে মোৰ বহুত ভাল লাগিছে যে সেই ইমান বছৰ পিছত মই মাজে মাজে দিতিমণি গান শুনি থাকোঁ বাৰু মাজতে এটা অনুষ্ঠানতো মই পাইছিলোঁ কিন্তু ভাল লাগিছে যে আজি ফুৰিবও আহিলোঁ লগতে সকলোৰে মৰমৰ অদিতিক আকৌ এবাৰ উলিয়ালোঁ লগতে সেই লাজকুৰীয়া ল'ৰাটো যে লুকাই আছে বহুত বেছি ভাল লাগিলে মানে এই দিনটো মানে মোৰ একদম স্পেচিয়েল দিন হৈ থাকি যাব সঁচা কাশ্মীৰৰ পিছত এটা মানে ছেকেণ্ড ট্ৰিপ যোনটোত মই বহুত হেপী আজি
স্বামী দুষ্মন্তকে আজি কৰা স্তুতি তোমাৰ স্বামী দুষ্মন্তকে আজি কৰা স্তুতি তোমাৰ স্বামী দুষ্মন্তকে আজি কৰা স্তুতি মোৰ চকু পানী ওলাই আছে মই যেতিয়া 6-7 থাকোঁতে তোৰ তাত শুনিছিলোঁ তোৰ কণ্ঠত সেই একেটা হেৰিয়ে মানে মোৰ এনেকুৱা লাগে মানে তেখেতৰ ভূপেন হাজৰিকাৰ পিছত সঁচাই পাৰফেক্টলি গাব পৰা মানুহজনী হৈছে অদিতি বৰুৱা বেলেগ এজন দায় দুখ নধৰে এইটো কাৰণে কিন্তু মই সেইটোৰ লগত মই এডজাষ্ট হৈ গৈছোঁ ন যে মই অদিতিৰ কণ্ঠতে শুনিছোঁ এইটো বহু নগাঁৱৰ বহু মানুহে ক'ব এইটো একচুৱেলি অদিতিয়েহে পাৰিব এইটো বহুত বেছি ভাল লাগিল একদম এণ্ডটো মোৰ চকুত পানী ওলাই আছে দেখি আছোঁ মাত বহি আছে মোৰ আৰু মই মানে মই মিউজিকৰ লগত বহুত ইম'চনেল গাব নোৱাৰিব পাৰোঁ তাৰমানে কিমান ভিতৰৰ পৰা শুনিছোঁ এইটো যে নহয় মই অকল ভিডিঅ' কৰি আছোঁ ইয়াত মই অনুভৱ কৰি আছোঁ আমি মানে কি হয় ইউটিউবাৰবিলাকক লৈ মানুহবিলাকে ভাবে ইউটিউব বনাই আছে একচুৱেলি নহয় ইউটিউব চেনেলটো আমি যেতিয়া ভিডিঅ' কৰোঁ আমি ভিতৰৰ পৰা এইটো ফিল কৰিব লাগিব যে আমি এখন নেচাৰ যেতিয়া আমি প্ৰকৃতিৰ মাজত যেতিয়া সোমাওঁ অকল ভিডিঅ' কৰাৰ মতলবত আহিলে নহ'ব হয় ন ভিতৰৰ পৰা অনুভৱ কৰিব লাগিব ইয়াৰ মাদকতা মই এতিয়া ইয়াৰ মই কি কৰোঁ গানটো শুনি আছোঁ মোৰ হাত কঁপি আছে অনুৰাগ বৰুৱা মোৰ মৰমৰ ভাগিন নিয়ৰ তাৰ গান শুনিলে সঁচাই কৈছোঁ মোৰ গোটেই গা শীতল হৈ যায় মানে একচুৱেলি শাস্ত্ৰীয় সংগীতৰ ছাত্ৰৰ কাৰণে বোধ হয় তাৰ যিখিনি গায় ভিতৰৰ পৰা মানে কিবা এটা বেলেগ অনুভৱ হয় আজি মই মাগুৰী বিলৰ এই প্ৰকৃতিৰ মাজত মোৰ লগতে মই প্ৰকৃতিকো সঁচাই প্ৰকৃতিকো শুনালোঁ প্ৰকৃতিকো সুখী কৰিলোঁ আজি নিয়ৰৰ ইমান ভাল লগা কিছুমান গান আৰু দিতিমণিৰ আশা কৰোঁ আপোনালোকে ভাল পাব মোৰ কমেণ্ট বক্সত এটলিষ্ট লিখিব মাগুৰী বিল আৰু নিয়ৰৰ আৰু দিতিমণিৰ গানত লৈ পেলাই কষ্ট কাষৰে ক্লান্ত দুইতৰে হেঙুলীয়া পানী বৈ যায় বৈ যায় বৈ যায়